আপুনি এটো অনুভৱ কৰেনে যে বহু অসমীয়া আপোনাক ভাবে যে আপুনি অসমীয়া বিদেশী অশুদ্ধ বুলি কৈ আছে মই প্ৰতিবাদ নকৰা এইবোৰ মই সহ্য কৰিব নোৱাৰোঁ এটা সময়ত যেতিয়া আপোনাৰ সাংঘাতিক বিতৰ্ক হৈছিল মই এই প্ৰশ্নটো সুধিম বুলি বহুত আগতে ভাবি থৈছিলোঁ সামাজিক মাধ্যমত সাংঘাতিক চৰ্চা হৈছিল আপুনি মই কথাও পাতিছিলোঁ সেই সময়ত আপোনাক সাংঘাতিকভাৱে অসমীয়া বিৰোধী হিচাপে থিয় কৰোৱা হৈছিল তেতিয়া ক'ৰবাৰ পৰা খবৰ এটা আহিল যে সেইজনেই চেয়াৰমেন আলী যিয়ে অসমীয়াত সৰ্বোচ্চ নম্বৰ লাভ কৰিছিল ছেকেণ্ড হায়েষ্ট কোন চনত 1983 চনত 1983 চনত অসমীয়াত ছেকেণ্ড হায়েষ্ট পাইছিল আপুনি গোটেই অসমত হাইস্কুল তিনিজনে লেটাৰ পাইছিলে তাৰ ভিতৰত মই ছেকেণ্ড আছিলোঁ ছেকেণ্ড অনলি থ্ৰী হয় সেই সময়ত কম পাইছিলে তেতিয়াহ'লে আপুনি অসমীয়া ভাষা সাহিত্যৰ চৰ্চাৰ পৰা আঁতৰি এই ধৰণে এটা ৰাজনীতিত কিয় গুচি গ'ল চাওক ভাষা সাহিত্যৰ চৰ্চা আৰু ভাষা সাহিত্যত জ্ঞান এইটো দুটা বেলেগ বস্তু হয়তো মই চাকৰি কৰিলোঁ বন বিভাগত তাতেও তেনেকৈ বৰ বেছি পৰিৱেশ নাই জংঘলত থাকিব লাগে তাৰপিছত আহিলোঁ মোৰ সৰুৰ পৰাই এটা আশা আছিলে যে মানুহৰ অলপ সেৱা কৰিব লাগে মই অৱশ্যে ৰাজনীতিৰ কথা ভবা নাছিলোঁ মই ভাবিছিলোঁ চিভিল ছাৰ্ভিচৰ যোগেদি ৰাইজক সেৱা কৰিম কিন্তু সেইটো নহ'লে এটা সময়ত গ'লোঁ ফৰেষ্টত পৰৱৰ্তী সময়ত ৰাইজৰ আহ্বানত তেনেকৈ গ'লোঁ এতিয়া এনেকুৱা এটা পৰিস্থিতিত আছোঁ যে লিখা মেলা কৰিবলৈ বিশেষ সময়ে নাপাওঁ দিন ৰাতি মোৰ সমষ্টি অত্যন্ত বেকৱাৰ্ড আপুনি এইটো অনুভৱ কৰেনে যে বহু অসমীয়াই আপোনাক ভাবে যে আপুনি অসমীয়া বিদেশী মই ভাবোঁ যিসকল সুশ্ৰীত ব্যক্তিয়ে তেনেকুৱা ভাবে তেওঁলোকলৈ মোৰ এটা অনুৰোধ যে আপোনালোকে একদম নিজৰ বিবেকেৰে চিন্তা কৰিব কোনটো কথা আৱেগবৰ্জিত হৈ আৱেগটোক বাদ দি কোন কোন কথাটো মই মানে অশুদ্ধ কথা কৈছোঁ হয় বহুত সময়ত শুদ্ধ কথাও অলপ তিতা কাৰোৱা লাগে সেইটো এটা বেলেগ কথা বহুত সময়ত সকলো সঁচা কথা ক'বও নালাগে যিটোৱে মানুহৰ মনত কেতিয়াবা পৰিস্থিতি আৰু পৰিৱেশত উত্তেজনা বিয়পাবলৈও আপুনি এই ধৰণৰ কথা কয় কেতিয়াবা নাই কোৱা মই মোৰ এটা বিবেকৰ বিৰুদ্ধেও কয় কেতিয়াবা নাই নাই মই সদায় বিবেকক শুনো মোৰ এটা মানে স্বভাৱগত দুখ বুলি ক'ব পাৰোঁ আৰু সেইকাৰণে বোধহয় মই পলিটিক্সৰ কাৰণে অলপ আনভিটো কাৰণ চাওক দুটা দলৰ পৰা চাচমেনে গ'লোঁ আই অলৱেজ লিচেন টু মাই কনচাৰ্ন তাৰ ৰিজাল্ট কি হ'ব মই বিবেকক সুধি পেলাই কথাটো কওঁ ৰিজাল্টটো কি হ'ব মই ভাবি নাচাওঁ যাৰ ফলত পলিটিক্সত তেনেকুৱা হ'লে যি দেখিছোঁ নচলে আপুনি ইউডিএফত ধাক্কা খালে কংগ্ৰেছত ধাক্কা খালে এইটো হ'ল একমাত্ৰ আই কেনট টলাৰেট ফলছুট মিছা বিপথে পৰিচালিত কৰা কথাবোৰ বা শুদ্ধ কথাটো কোনোবাই অশুদ্ধ বুলি কৈ আছে মই প্ৰতিবাদ নকৰা এইবোৰ মই সহ্য কৰিব নোৱাৰোঁ কিন্তু ৰাজনীতিতো অলপ বেলেগ যি দেখিলোঁ এই 15 বছৰীয়া অভিজ্ঞতাৰ কেতিয়াবা এনেকুৱা সূৰ্যটো নেতাই পশ্চিমফালে উদয় হোৱা বুলি ক'লে হয় হয় কৰিব লাগে যিটো মই নোৱাৰোঁ আৰু সেইটো কাৰণে মই পলিটিক্সৰ কাৰণে অলপ আনফিট মই ইমান নিজকে ৰাজনীতিবিদ বুলিও নাভাবোঁ আই এম মোৰ এ ছ'চিয়েল ৱৰ্কাৰ প্ৰথম